নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো মই আজি আপোনালোকক মোৰ ইউটিউব চেনেললৈ বন্ধুসকল আশা কৰো আপোনালোক সবেই ভালে আছে বন্ধুসকল মই আজি আপোনালোকৰ মাজলৈ এটা ভিডিও লৈ আহিছো ভিডিওটো হৈছে যে বন্ধুসকল মই আপোনালোকক আজি এটা ইনকিউবেটৰ বনাই দেখাম বন্ধুসকল ইনকিউবেটৰ মানে হৈছে কি বাৰু ইনকিউবেটৰ মানে হৈছে এই আমি যে হাঁহ কুকুৰা মানে চৰাই যে পোৱালি যে উলিয়াও সেই মেচিনটো মই আজি আপোনালোকক বনাই দেখাম বন্ধুসকল এই ভিডিও আপোনালোকে অকণো স্কিপ নকৰাকৈ চাব কাৰণ স্কিপ কৰি চাবলৈ হলে পিছত আপোনালোকে বুজি নাপাব আপোনালোকে নিজৰ অসুবিধা হ'ব আৰু এতিয়া বন্ধুসকল আহক এতিয়া আমি এই মেচিনটো বনাবলৈ যে কি বস্তু দৰকাৰ হ'ব আপোনালোকক মই এটা কৈ দিছো এতিয়া বন্ধুসকল আমাক এটা লাগিব প্ৰথম থাৰ্মোকল বক্স লাগিব এটা আৰু 2 নম্বৰ লাগিব আমাক W1209 কন্ট্ৰোলাৰ আৰু 3 নম্বৰ লাগিব আমাৰ 12 ভোল্ট DC ফেন আৰু 4 নম্বৰ লাগিব আমাৰ 12 ভোল্ট AC to DC এডাপ্টাৰ আৰু 5 নম্বৰ লাগিব আমাক এটা ৱাল বাল্ব হোল্ডাৰ আৰু আপোনাৰ 6 নম্বৰ লাগিব 100 পাৱাৰ এটা বাল্ব আৰু 7 নম্বৰ লাগিব আমাক অলপ ওয়্যাৰ আৰু 8 নম্বৰ লাগিব আমাক এটা টেপ আৰু বন্ধুসকল এইকেইটা বস্তু হলে আপোনালোকে এই মেচিনটো বনাব পাৰিব এতিয়া আহকচোন মই আপোনালোকক দেখাই দিছো এতিয়া বন্ধুসকল দেখিছে এইটো হৈছে থাৰ্মোকল এইটো মই বজাৰৰ পৰা লৈ আহিছিলোঁ আৰু আপোনাৰ এইটো মই ধুনীয়াকৈ ধুই মেলি তাৰপিছত এইফালে চাৰিওফালে টেপ মাৰি লোৱা আছে আৰু আছে এখন আপোনাৰ ঢাকনাখন ইয়াত দেখিছে গ্লাছ ফিটিং কৰি লৈছোঁ গ্লাছ এখন কিয় দিয়া হৈছে বন্ধুসকল এখন দিয়া হৈছে মানে আপুনি বাৰে বাৰে নুখুলিলেও হ'ব ডাইৰেক্ট ওপৰ পাই চাব পাৰিব দেখিছে এইটো আৰু বন্ধুসকল এইখিনি হৈছে গোটেইখিনি ইয়াত কি বস্তু দৰকাৰ হ'ব এইখিনি এটা মই আপোনাক কানেকশ্যন কৰি দেখাম এতিয়া আৰু বন্ধুসকল এইখিনি মই কানেকশ্যন কেনেকৈ কৰে মই আপোনালোকক ভালদৰে বুজাই দিম বাৰু এতিয়া মই প্ৰথমতে কানেকশ্যনখিনি কৰি লওঁ
এতিয়া বন্ধুসকল ইয়াৰ মই যোনখিনি কানেকশ্যন হয় সেই কানেকশ্যনখিনি মই আপোনাৰ এটা ডায়েগ্ৰাম বনাই পিনে মই দি দিছোঁ আপোনালোকে স্ক্ৰীনশ্বট মাৰি পিনে আপোনালোকে কানেকশ্যনখিনি ভালদৰে চাব পাৰিব ইনকিউবেটৰটো সম্পূৰ্ণৰূপে এতিয়া হৈ গৈছে এতিয়া আমি কানেকশ্যন দিম বন্ধুসকল এতিয়া বন্ধুসকল দেখিছে এইটো হৈছে টেম্পাৰেচাৰ কণ্ট্ৰলাৰ আৰু মই এইটো আপোনাৰ কিমান ডিগ্ৰী ৰাখিব লাগিব মই আপোনাৰ 37.5ত দিব লাগিব এতিয়া বন্ধুসকল আমাৰ এই ইনকিউবেটৰটো সম্পূৰ্ণৰূপে এতিয়া হৈ গৈছে মই আপোনালোকক এবাৰ দেখাই দিছোঁ বন্ধুসকল মই আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ আৰু বন্ধুসকল মোৰ এই ভিডিঅ'টো যদি চাই আপোনালোকৰ ভাল লাগিলে এটা লাইক কৰিব আৰু এটা কমেণ্ট কৰিব আৰু যদি পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো আপুনি যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি থৈ যাব বন্ধুসকল আজিলৈ বাই